সুপ্রভাত, আজি বতৰ বৰ ডাৱৰীয়া, সেইকাৰণে ভিডিঅ'টো দিয়াত অলপ পলম হৈছে। নমস্কাৰ, গ্ৰহণ কৰিব পুনৰ ইউটিউব চেনেললৈ, ইংলিছ ডিক্সনেৰী ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি ক্লেপচিডাৰ শব্দটোৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিম। ক্লেপচিডা, ইয়াৰ অৰ্থ হৈছে কোনো পাত্ৰৰ ছিদ্ৰৰে পানী যাবলৈ দি সময়ৰ জোখ লোৱা উপায়, পানী ঘৰি। ক্লাজি, ইয়াৰ অৰ্থ হৈছে খ্ৰীষ্টান ধৰ্মযাজক পাদুৰী চাহাব। ক্লাৰিকেল, ইয়াৰ অৰ্থ হৈছে ধৰ্মযাজক সম্বন্ধীয় বা কেৰেণী মহৰী বিষয়ক নকল কৰোঁতে বা লেখোঁতে কৰা ভুল। ক্লাৰ্ক, ইয়াৰ অৰ্থ হৈছে ধৰ্মযাজক কেৰেণী মহৰী কাকতি কেৰেণী কাম। ক্লেৰোমেন্সি, ইয়াৰ অৰ্থ হৈছে মঙলতী বিদ্যা। ক্লেভাৰ, ইয়াৰ অৰ্থ হৈছে টিমক বুদ্ধিমান দক্ষ সাজৈত পাকৈত নিপুণ দক্ষতা কৌশল বুদ্ধিৰে নিপুণৰূপে সুতলাহী আত মূৰ সুংসূত্ৰ উহাদিহা উহু গম পম সন্ধান তত্ত্ব জাহাজৰ পালৰ এচুক সামৰি বা চপাই লাটুমাকৰ। ক্লিচ, ইয়াৰ অৰ্থ হৈছে নতুনত্বহীন প্ৰকাশভংগী একে ঢঙৰ কথা ভাটৌ শ্লোক। ক্লিক, ইয়াৰ অৰ্থ হৈছে ক্ৰেককৈ উঠা শব্দ জপনা মৰা খিলি বা সলসা টকৰাই বা কিতিৰাই উঠ মতলব পূৰা কৰ। ক্লায়েণ্ট, ইয়াৰ অৰ্থ হৈছে মক্কেল মোকদ্দমা লগা মানুহ যি উকিল ধৰে আশ্ৰিত লোক কাৰো পাছত ফুৰা লোকসকল কোনো ব্যৱসায় লোকক সহায় কৰোঁতাবিলাক। ক্লিফ, ইয়াৰ অৰ্থ হৈছে বৰ থিয় থিয় পৰ্বত বৰ থিয় থিয় শিল বা পৰ্বত থকা থিয় পৰ্বতময়। ক্লাইমেক্টেৰিক, ইয়াৰ অৰ্থ হৈছে জীৱনৰ কোনো সংকটসময় সন্ধিস্থল মূৰামুৰি সময় দুমোজা বিষ্ট সংকটাপন্ন ভাল বেয়া দুয়োফালে ঢাল ল'ব পৰা 63 বছৰ বয়স। ক্লাইমেট, ইয়াৰ অৰ্থ হৈছে হাৱা পানী জলবায়ু হাৱা পানী সম্বন্ধীয়। ক্লাইমেক্স, ইয়াৰ অৰ্থ হৈছে ঊৰ্ধসীমা বক্তৃতাৰ বাক্যক্ৰমে ঊৰ্ধতম হেঁচনি দিয়া অলংকাৰ। ক্লাইম, ইয়াৰ অৰ্থ হৈছে বগাই উঠ আৰোহণ কৰ যি উঠে বা বগাই যায় লতা। ক্লাইম, ইয়াৰ অৰ্থ হৈছে প্ৰদেশ অঞ্চল ঠাই। ক্লিনছ, ইয়াৰ অৰ্থ হৈছে খামোচ মাৰি ধৰ মুঠি মাৰি ধৰ জপা কামোৰ মাৰি ধৰ আকুৰা গজাল মাৰ কটকটীয়াকৈ বা কামোৰ খাই ধৰা বস্তু খামোচা খাটাং যুক্তি চূড়ান্ত যুক্তি। ক্লিং, ইয়াৰ অৰ্থ হৈছে মেৰ খাই ধৰ লাগি ধৰ কোচখা লগা টুটুৰা পেলা লিপিট খাই ধৰি থাক। ক্লিনিক, ইয়াৰ অৰ্থ হৈছে সজ্জাগত ৰোগীৰ সম্বন্ধে কোৱা সজ্জাগত ৰোগী নৰিয়া বিষয়ে উপদেশ নৰিয়াৰ ওচৰত বেজালি শিকাৰুক দিয়া উপদেশ। ক্লিক, ইয়াৰ অৰ্থ হৈছে টিং টিঙনি টং টং শব্দ টিং টিঙা জঞ্জন শব্দ কৰা লোৱাচোৰ কয়লা গুৰি। ক্লিপ, ইয়াৰ অৰ্থ হৈছে কেঁচিৰে কাঠ মুদ্ৰাৰ কাণত দাগ কৰ ৰেল বা বাছৰ টিকট কাঠ চুটিকৈ কাঠ চুটিকৈ কটা বস্তু কাৰো ক্ষমতা হ্ৰাস কৰ। ক্লিপ, চেপা মাৰি ধৰ মেৰা চেপা মাৰি ধৰা যতন কোনো ধাতুৰে কৰা ফুটি খামোচা। ক্লিপাৰ, ইয়াৰ অৰ্থ হৈছে যিহেৰে কটা হয় বা যি কাটে বেগী পাল জাহাজ। ক্লিক, অভিয়ন্তিকাৰী দল একগোট হোৱা মানুহ স্বাৰ্থপৰ দল। নেক্সট আহিছে ক্লক, ইয়াৰ অৰ্থ হৈছে জামা গা ঢকা ঢিলা চোলা ঢাকনি চল ফাঁকি ফাকতিৰ গা ঢাক লোকা কোনো ব্যৱসায়ী সাজ থোৱা কোঠা। ক্লক, ইয়াৰ অৰ্থ হৈছে ঘড়ী ঠিকমতে চলা কল ঘড়ী থকা গুম্বজ ঘড়ীৰ কাটা যিফাল ঘূৰে সেইফালে সময় গণনা কৰ। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে এইখিনিতে কওঁ, আজি বতৰ বৰ ঠিক নহয়, গতিকে ভিডিঅ'টো যোৱাত পলম হৈছে, তাৰ বাবে মই আপোনালোকক ক্ষমা বিচাৰিছোঁ। আৰু যিসকলকে মোৰ এই ভিডিঅ'সমূহ ৰেগুলাৰ চাইছে তেওঁলোকে যাতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰে, আৰু লগতে যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে যাতে ছাবস্ক্ৰাইব কৰি দিয়ে। ধন্যবাদ।